মহাবিদ্যালয় হবগৈ বুলি আমি ভবা নাছিলু কিন্তু আজি আহি আহি 25টা বছর পার করিলে এই 25টা বছর পার করার লগে লগে আমার মহাবিদ্যালয়খনে আজি রূপালী জয়ন্তী বর্ষ উদযাপন কৰিছে দুদিনীয়া কাৰ্যসূচীৰে ইতিমধ্যে আমাৰ প্ৰথম দিনৰ কাৰ্যসূচী খুব সুন্দৰভাৱে পূৰ্ণাংগভাৱে সম্পূৰ্ণ হৈ গৈছে আৰু আজি আমি আশা ৰাখিছোঁ দ্বিতীয় দিনৰ কাৰ্যসূচীৰ ঠিক পূৰ্ণাংগভাৱে সুন্দৰভাৱে ৰাইজৰ সহায় সহযোগিতাত শুভাকাংক্ষীৰ দিহা পৰামৰ্শত খুব সুন্দৰভাৱে পৰিচালনা হৈ আছে ইতিমধ্যে আমাৰ মূল সভাৰ শেষ হওঁ অৱস্থা আৰু সন্ধিয়ালৈ আমাৰ সাংস্কৃতিক সন্ধিয়া হ'ব আৰু এই সাংস্কৃতিক সন্ধিয়াত আমাৰ অসমৰ এগৰাকী খুব সুন্দৰ খুব বিখ্যাত বুলি ক'ব লাগিব পাপৰি গগৈ আমাৰ মাজলৈ আহি আছে গতিকে আমি আশা ৰাখিছোঁ আপোনালোকৰ নিউজ চেনেলৰ মাজেদি প্ৰচাৰ কৰি যেন আমাৰ দৰ্শকসকলক আমাৰ এই অনুষ্ঠানটিলৈ যেন আগমন ঘটে তাৰ আশা ৰাখিছোঁ আৰু আমি প্ৰাক্তন ছাত্ৰ সন্মিলনীৰ তৰফৰ পৰা আমি পোনপ্ৰথমে প্ৰাক্তন ছাত্ৰ সন্মিলনী সমাৰোহখনি আয়োজন কৰিছিলোঁ তাৰপিছতে আমাৰ মহাবিদ্যালয়ৰ যি নাক এছেচমেণ্ট সেই নাক এছেচমেণ্ট আমি যথেষ্ট কষ্ট কৰিছোঁ আৰু সেই মৰ্মে কেৱল আমাৰ কষ্টতে নহয় আমাৰ ছাৰ বাইদেউসকলৰ কষ্টত আমাৰ ছাত্ৰ ছাত্ৰীসকলৰ কষ্টত আমাৰ মহাবিদ্যালয়খনে ধেমাজি জিলাৰ ভিতৰত আটাইতকৈ সৰ্বশ্ৰেষ্ঠ নম্বৰ পাই নাক এছেচমেণ্টত B++ পাবলৈ সক্ষম হৈছিল সেয়েহে আমি খুব গৌৰৱান্বিত আৰু আজিও আমি অতি গৌৰৱান্বিত যে আমাৰ এই মহাবিদ্যালয়খনে 25টা বছৰ পাৰ কৰি এতিয়া ৰূপালী জয়ন্তী বৰ্ষৰ উদযাপনৰ কাৰ্যসূচী প্ৰায় খুব সুন্দৰভাৱে পূৰ্ণাংগভাৱে সম্পূৰ্ণ হ'বলৈ গৈ আছে আমি খুব সুখী খুব মানে আনন্দিত আমি আনন্দিত আৰু লগতে নিৰাশাজনৰ ওচৰত আমি প্ৰাৰ্থনা জনাইছোঁ যাতে অনাগত দিনবোৰত আমাৰ এই বিদ্যালয়খনৰ যি গৌৰৱ যি সুনাম সেই সুনাম যাতে আৰু দুগুণে বৃদ্ধি পায় আপোনালোকৰ নিউজ চেনেলৰ যোগেদি আমি সকলো শুভাকাংক্ষী ৰাইজলৈ অসমবাসী ৰাইজলৈ আমি নমস্কাৰ জনাইছোঁ ধন্যবাদ ইয়াত বিশেষত্ব কি আছে যিসকল প্ৰাক্তন ছাত্ৰ আজি 25টা বছৰৰ পিছত যথেষ্ট লোকক ইয়াতে লগ পাইছেগৈ ঐতিহাসিক হিচাপে কি এতিয়া আমাৰ প্ৰাক্তন ছাত্ৰ ছাত্ৰীসকলে সঁচাকৈ ক'বলৈ গ'লে আমি আমাৰ এইখন বিদ্যালয়ৰ যিসকল ছাত্ৰ ছাত্ৰী আমি সঁচাকৈ জানো যে আমাৰ চিলাপথাৰৰ ভিতৰত এখন খুব সুন্দৰ বিশ্ববিদ্যালয় অতি সুন্দৰ বিদ্যালয় হিচাপে পৰিগণিত হৈছেগৈ কিন্তু আমাৰ এইখন বিদ্যালয় যিসকল ছাত্ৰ ছাত্ৰী পঢ়িবলৈ আহে আপোনালোকে সকলোৱে হয়তো জ্ঞাত যে প্ৰায় আমাৰ শিক্ষাৰ তেখেতসকলক খুব সুন্দৰভাৱে এক ইউনিট হিচাপে তেওঁলোকক ৰাখিবলৈ সক্ষম হৈছে তেওঁলোকৰ যি শিক্ষা তেওঁলোকৰ যি অভিজ্ঞতা সেই অভিজ্ঞতাৰে আমি ক'ব পাৰোঁ যে সঁচাকৈ আমাৰ ছাৰ বাইদেউসকলো এই দিশত যথেষ্টখিনি বৰঙণি আগবঢ়াইছে বহুত দুঃখ স্বীকাৰ কৰি তেখেতলোকে আহি বৰ্তমান এই পৰ্যায় পাইছেহি মিলনৰ তীৰ্থ বুলি ক'বলৈ হয় ইয়াতে এটা আনন্দত এপাকি গীত গাই দিলে আমি হয় হয় আজি এই ৰূপালী জয়ন্তী বৰ্ষত সঁচাকৈ আমাৰ মিলনৰ তীৰ্থভূমি হৈছে বিভিন্ন প্ৰান্তৰ বিভিন্ন বছৰৰ বিভিন্ন দিশৰ ছাত্ৰ ছাত্ৰীসকল আহি সমবেত হৈছে আমাৰ প্ৰাক্তন ছাত্ৰ ছাত্ৰীসকল ইতিমধ্যে খুব উৎফুল্লিত আৰু বৰ্তমান পঢ়ি থকা দুই শিক্ষানুষ্ঠানৰ ছাত্ৰ ছাত্ৰীসকলো উৎফুল্লিত গতিকে এই আনন্দতে আমি সঁচাকৈয়ে খুব আনন্দিত হৈছোঁ এই আনন্দতে আমি আপোনালোকে কৈছিলে এটি গীত গোৱাৰ কথা কিন্তু গীত গোৱাৰ অভ্যাস একেবাৰেই নাই কাৰণ আপোনালোকে মোৰ মাতটো শুনি ধৰিব পাৰিছে মই গীত গোৱা মানুহ নহয় তথাপিও আমাৰ প্ৰাক্তন ছাত্ৰ সন্মিলনী সকলো বিষয়ভাৱে সহযোগত আমি এফাকি গীত গাব বিচাৰিছোঁ ভাঙি নাচি থাক নাচো নাচো।